हेलो स्टूडेंट्स, आज आम तुम लोग क्लास टेनर ट्रिगोनोमेट्री सेकेंड चैप्टर एप्लीकेशन ऑफ ट्रिगोनोमेट्री एक्सरसाइज 9.1 सेकेंड पार्ट तो यारे आगो जी पार्ट आसे तक आम क्वेश्चन नम्बर वानर एट लैक करूँ आज क्वेश्चन नम्बर नाइनर सम्पूर्ण एक्सरसाइज तो आम पार्ट तो शेष कर आगते चैप्टार जेनेकुआ क्वेश्चन करूँ नाइनर पीछे तेनेकुआ क्वेश्चनस आसे प्रथम जो आम नाइन नम्बर क्वेश्चन तो चाँव तेहले आम तक देखीम तक कि कैसे द एंगल अफ एलिवेशन अफ द टप अफ ए बिल्डिंग फ्रम द फुट अफ ए टावर इज 30 मीटर एंड द एंगल अफ एलिवेशन फ्रम द टप अफ ए टावर फ्रम द फुट अफ ए बिल्डिंग इज 60 डिग्री इफ द टावर इज 50 मीटर हाइट फाइंड द हाइट अफ द बिल्डिंग इतने आम कैसे द एंगल अफ एलिवेशन of the top of a building from a tower, foot of a tower. माने याते एटा टावर आसे याते एटा बिल्डिंग आसे जदि टावर टुर परा एटु बिल्डिंग एटु टावर जदि टावर टुर परा बिल्डिंग टु लेके सोआ होय बिल्डिंग टु टप टु लेके सोआ होय तेने होले एंगल होय 30 डिग्री और समथिंग एंगल होय आमार किमान 30 डिग्री आर बिल्डिंग टुर परा जदि टावर टु ले टावर टु टप लेके सोआ होय तेने होले एंगल होय आमार 60 डिग्री माने टावर तो आमार ऊख आसे जिमान बेसि ऊख हबो हिमाने आमार मुर तो एनुका जाबो हिमाने एंगल तो बेसि हबो आमाक कइसे आमाक दिया आसे आमाक हाइट अफ द टावर दिया आसे 50 मीटर आमाक यार हाइट दिया आसे 50 मीटर यार हाइट आमाक उलियाबो दिसे आमी एटुक ए बी लैछु टावरक एटुक लैछु सी डी प्रथमते आमी लिखिम लेट ए बी बी द टावर एंड सी डी बी द बिल्डिंग सी डी बी द बिल्डिंग तो इतना आम जो चाँ आम उलिया दिसे यू आम जो डांगोर ट्रायंगल ए बी डी टुर परा ए बी डी टुर परा ए एंगल तो दिया आसे 60 डिग्री ए तो दिया आसे 50 मीटर यार जो एडाल उलिया लो एडाल जो उलिया लो नेक्स्ट आमार ए ट्रायंगल तो परा सी डी बी ए ट्रायंगल तो परा ए तो दिया आसे जो ए तो परा एडाल वैल्यू पाओ तेनले आमी आराम से एटु उलियाबो पारे तो आमी लिखिम फ्रम ट्रायंगल ए बी डी ए बी डिर परा आमार की आसे एटु जेहेतु एंगल तो एटु पी एटु बी एटु एच पी बी रिलेशन माने आमार ए बी आरु बी डी रिलेशन पी बी रिलेशन माने आमार किमान 10 दैट इज 10 60 डिग्री इक्वल टू पी बाय बी दैट इज ए बी बाय बी सी 10 60 वैल्यू आसिल रूट 3 ए बी वैल्यू आमार आसे 50 बी सी वैल्यू आमी ना जानो That is BC equal to किमान हो 50 by root 3 याते उलाए गो एटा A2 उलाल 50 by root 3 50 by root 3 माने A2 हो 50 by root 3 माने एटा A triangle तो पर A2 व्यवहार करी पिला A2 उलिया हो पारिम Now from triangle CDB CDB एबार A angle तो दिया आसे A2 P होय A2 B होय A2 H होय H काम नाय P और B relation माने 10 again That is 10 30 degree equal to P by B that is CD by BC. 10 30 value hole 1 by root 3. CD माने आमार आमी ना जानू BC माने आमार आसे 50 by root 3. A root 3 टू ऊपर गुसी जाबो 1 by root 3 equal to A2 होबो CD root 3 by 50. आमी CD उलियाबो लागे जेतिया 50 टू ऊपर जाबो root 3 टू तलत आहिबो. That is CD equal to 50 by root 3 into root 3. That is CD equal to 50 by 3. एटुक जोरी डिवाइड करी दिया किमान आहिबो That is CD equal to 50 3 रे डिवाइड करा 3 1 जा 3 किमान टेकिल 20 टेकिल 3 6 जा 18.66 माने आमी एटुक लिखिबो पारिम 16.67 मीटर अप्रोक्स Therefore height of the building is 16.67 meter ahi go ekhini amar koribologa yattu aro ekku koribologa nai
হয়। সো আমি কি করেছো, প্রথম ডাঙর ট্রায়াঙ্গেলটির উপর এই দিয়া আছে এইডাল উলিয়াই লিছো, যেহেতু এইডাল এইটারও আছে তো এইডাল এইডাল ব্যবহার করে এবার এইডাল লিছো, বাস হয়ে গেল। এই তোমালে করে লব পারা। নেক্সট আমি তারপর কুয়েশন নম্বর টেনত যাম। এটা যদি আমি কুয়েশন নম্বর টেনের কথা কো, কুয়েশন নম্বর টেনট আমাক কি দিছে, আমাক দিছে টু পোলস অফ ইকুয়াল হাইট আর স্ট্যান্ডিং অপোজিট টু ইচ আদার অন দ্য আইডার সরি আইডার সাইড অফ এ রোড হুইচ ইজ 80 আই থিঙ্ক হুইচ ইজ 80 মিটার ওয়াইড ফ্রম এ পয়েন্ট বিটুইন দ্যাম ওয়ান অফ দ্য সরি অন দ্য রোড দ্য অ্যাঙ্গেল অফ এলিভেশন টু দ্য টপ অফ দ্য পোলস আর 60 and 30 ফাইন্ড দ্য হাইট অফ দ্য পোলস অ্যান্ড ডিস্টেন্স অফ দ্য পয়েন্ট ফ্রম দ্য পোল। এটা আমাক কি কৈছে, আমাক কৈছে দুটা পোল আছে, এটা এইটো পোল আর এটা এইটো পোল, ইহত দুটার হাইট সমান, ইহত দুটা ডিস্টেন্স হল 80 মিটার ডিস্টেন্সত দুটা আছে। আমি ইয়াতে রাস্তা যে কোনো একটা ঠাইত ঠিয় হয়েছো, ইয়াত হব পারো ইয়াত হব পারো, মই ইয়াতে হয়েছো ধরে ললো। তো এটা যদি চাও এটার অ্যাঙ্গেল হব 30 ডিগ্রি, আনটুলৈকে অ্যাঙ্গেল হব 60 ডিগ্রি। আমাক কি কৈছে, আমাক কৈছে যে আমি কত ঠিয় হয়েছো, কি দূরত ঠিয় হয়েছো আর বিল্ডিং দুটার হাইট উলিয়াও। তো বিল্ডিং দুটার হাইট মই এটা এ বি এটা সি ডি ধরল আর ই আমার ভিউইং পয়েন্ট ধরল, এই গোটেইখিনি আসলে আমার 80। যদি মই এইখিনি এক্স ধরো এইখিনি হব 80 - x। আমি কি করিম, যেহেতু ইয়াতে কারো ভ্যালু দিয়া নাই গোটেইখিনি বাহিরে, আমি কি করিম এইটো ট্রায়াঙ্গেলৰ পৰাও এইটোৰ ভ্যালু উলিয়াম আর এইটো ট্রায়াঙ্গেলৰ পৰাও এইটো ভ্যালু উলিয়াম, যেহেতু টাওয়ার দুটা সমান এই দুটা সমান লৈ পেলাই আমি এক্সৰ ভ্যালুটো আগতে উলিয়াব পাৰিম। তো যাও প্রথমতে আমি কি করিম, আমি লিখিম লেট এ বি বি দ্য সরি এ বি অ্যান্ড সি ডি বি দ্য টাওয়ার্স অ্যান্ড ই বি দ্য ভিউইং ভিউইং পয়েন্ট। লেট বি ই ইকুয়াল টু এক্স, দেয়ারফোর ডি ই ইকুয়াল টু 80 - x। এটা প্রথমতে এই ট্রায়াঙ্গেলটুক লও, সদায় মনত রাখিবা যে ট্রায়াঙ্গেল যে টাওয়ারের কাষত থাকিম সেই অ্যাঙ্গেল ডাঙর হব, কারণ যান আমি কাষত যাম সিমান আমি বেশি এনেকে চাব লাগবে, যান আমি দূরত থাকিম সিমান এনেকে চালে হব, যান কাষলে গিয়ে থাকিম আমার এই এনেকা হয়ে গিয়ে থাকবে হয়। সো ইয়ালেকে হয়ে গেল। তো এতিয়া নাও ফ্রম ট্রায়াঙ্গেল এ বি ই এ বি ই এ বি ই পড়া, যেহেতু এইটো অ্যাঙ্গেল দিয়া আছে এইটো পি হব, এইটো সরি এইটো এইচ হব, এইটো বি হব, পি আর বি রিলেশন, যেহেতু এইটো কি হব 10, দ্যাট ইজ 10 30 ইকুয়াল টু পি বাই বি, দ্যাট ইজ এ বি বাই বি ই, 10 30 ভ্যালু 1/√3, এ বির ভ্যালু আমি না জানো, বির ভ্যালু আমার তার আছে এক্স বলে, দ্যাট ইজ এ বি ইকুয়াল টু x/√3। ইয়ালেকে হয়ে গেল। নেক্সট আমি লম এই ট্রায়াঙ্গেলটির পৰা, নাও ফ্রম ট্রায়াঙ্গেল সি ডি ই সি ডি ই, এইটো এইটো 60, তো এইটো পি হব, এইটো বি হব, এইটো এইচ হব, তো এইচৰ কাম নাই, পি আর বি রিলেশন এগেইন এগেইন 10 60 ডিগ্রি ইকুয়াল টু সি ডি বাই ডি ই, 10 60 ডিগ্রি ইকুয়াল টু সি ডির ভ্যালু আমি না জানো, ডির ভ্যালু আমার হল 80 - x, দ্যাট ইজ সরি রুট এইটোর ভ্যালু হল √3, দ্যাট ইজ সি ডি ইকুয়াল টু √3 ইন্টু 80 - x হয়। এটা আমার কথা তো আহিল, আমার কুয়েশনত দিয়া আছে এ বি আর সি ডি ইকুয়াল বলে, একর্ডিং টু কুয়েশন এ বি ইকুয়াল টু সি ডি, দেয়ারফোর x/√3 ইকুয়াল টু √3 80 - x, √3 এইফালে ইন্টু করলে কি হব, √3 ইন্টু √3 3 80 - x হয়, √3 এইফালে গেলে ইন্টু হব, √3 ইন্টু √3 3 হয়ে যায়, তো এক্স ইকুয়াল টু 3 8 = 240 - 3x, এইটো এইফালে আনা, দ্যাট ইজ x + 3x ইকুয়াল টু 240, দ্যাট ইজ এক্স সরি 4x ইকুয়াল টু 240, দ্যাট ইজ এক্স ইকুয়াল টু 240/4, দ্যাট ইজ 60, দ্যাট ইজ এক্স ইকুয়াল টু 60 হয়। তো এক্স ইকুয়াল টু 60 পালো, যেটা আমি কি পালো, বি ইকুয়াল টু 60 পালো,
Therefore, BE equal to 60 meter. Therefore, DE equal to 80 minus 60, that is 20 meter. মানে আমি কি কৰি আছো আমি এটা বিল্ডিংৰ পৰা 60 মিটাৰ দূৰত আছো এটা বিল্ডিংৰ পৰা কিমান 20 মিটাৰ দূৰত আছো আৰু আমাক হাইট অফ দা বিল্ডিং উলিয়াব দিছে এগেইন হাইট অফ দা বিল্ডিংৰ কাৰণে যিকোনো এটা বহাই দিয়া হৈ যাব ইয়াতে বহাই দিছো মই এগেইন এ বি ইকুৱেল টু এক্স বাই ৰুট 3 এক্সৰ ভেলু কিমান আমাৰ এক্সৰ ভেলু আমাৰ আছিলে 60 ডেট ইজ 60 বাই ৰুট 3 60 টো কৰিব পাৰোঁ 3 ইনটু 20 by root 3 that is eight kati jabo root 3 that is 20 root 3 ami therefore likhim therefore height of the towers are 20 root 3 meter each and the viewing point is 60 meter and 20 meter away from the towers. Bas, hai gal. To ei tu ami ki korilu ami ei triangle tu pora ei tu use kori pelai edal li aisu ei triangle tu ei tu use kore ei tu guli aisu jehetu tower tu ta homan ami equation kori pelai x or value li aisu x উলিয়াই গ'ল যেতিয়া এইটো উলিয়াই গৈছে তাৰপিছত এটাত বহাই দিছোঁ আৰু এক্সৰ ভেলু যিহেতু এটাত বহাই দিয়া লৈ ল'লে টাৱাৰটোৰ হাইট ওলাই গৈছে হয় এই কুৱেশ্যনটো চাবা এনেকুৱা কুৱেশ্যন এক্সামত আহে আৰু এটা কথা মন কৰিবা তোমালোকে ইয়াতে আমাৰ মেক্সিমাম 45 30 আৰু 60 ডিগ্ৰী থাকে তাক বাহিৰে বেলেগ ডিগ্ৰী কমেই পাবা ঠিক আছে তো একে এইটো কুৱেশ্যন ভালদৰে চাই থোৱা এনেকুৱা কুৱেশ্যন এক্সামত আহে এইটো কুৱেশ্যন কপি কৰি লিখি ল'ব পাৰা এতিয়া ओके नेक्स्ट इतना आम कर क्वेश्चन नम्बर इलेवेन तो जो चाओ कि ड्रईंग करिए दी अलरेडी कि कैसे टीवी टावर स्टैंड वर्टिकली ऑन द बैंक ऑफ अ कैनल फ्रॉम द पॉइंट ऑफ सॉरी फ्रॉम अ पॉइंट ऑन द अदर बैंक डायरेक्टली अपोजिट टू द टावर डायंगल ऑफ एलिवेशन ऑफ द टावर इज 60 डिग्री फ्रॉम अनदर पॉइंट 20 मीटर अवे फ्रॉम द पॉइंट ऑन द लाइन जॉइनिंग द पॉइंट एट द फुट ऑफ द टावर The angle of elevation of the top of the tower is 30 degree. Find the height of the tower and width of the candle. আমাক কি কৈছে আমাক কৈছে ইয়াতে টাৱাৰটো আছে ইয়াতে এটা কেনেল আছে কেনেলটোৰ এই পাৰ্টটোৰ পৰা মানে এইটো মূৰত টাৱাৰটো আছে এইটো মূৰত আমি থিয় হৈ আছোঁ আমি যদি টাৱাৰটোক চাওঁ আমি দেখিম 60 ডিগ্ৰী আমি ক'লোঁ নাই আমি অলপ পিছুৱাই যাই চাম কিমান পিছুৱাই গ'লোঁ 20 মিটাৰ পিছুৱাই গ'লোঁ আৰু চালোঁ আৰু দেখিলোঁ যে এইটোৰ এংগেল হয় 30 ডিগ্ৰী এইটোক আমাৰ দিয়া আছে আই থিংক এ বি চি দিয়া এ বি দিয়া আছে আৰু চি ডি দিয়া আছে ইয়াতে এইখিনিক বাহিৰে কোনো ভেলু দিয়া হোৱা নাই হয় এইটোক আমি এক্স বুলি ধৰি ল'ম আৰু এ বি ডি আৰু এ চি ডি দুয়োটা ডাঙৰ এটা আমাৰ ট্ৰায়েংগল আহিব এইটো এ বি ডি য'ত কিমান হ'ব বি ডিৰ ভেলু কিমান হ'ব 20 প্লাছ এক্স হ'ব আৰু এটা ট্ৰায়েংগল আছে আমাৰ এইটো সৰুটো য'ত এইটো 60 ডিগ্ৰী আছিল ইয়াতে এইটো 30 ডিগ্ৰী আছিলে য'ত আছিলে এইটো এ বি চি এইটো ভেলু এক্স আছিলে তো আমি দুয়োবাৰে কি কৰিম এ বিৰ ভেলু উলিয়াম আৰু কম্পেয়াৰ কৰি পেলাই এক্সৰ ভেলুটো কেলকুলেট কৰিম ঠিক আছে তো আমি প্ৰথমতে যিহেতু ইয়াতে ড্ৰয়িংটো দিয়া আছে সেইকাৰণে আমি ইয়াতে লেট নিলিখোঁ আমি ইয়াতে হিয়াৰ লিখিম আমি লিখিম হিয়াৰ AB is the tower where C and D are the viewing point. Hal, it is from sorry again. Let let C be equal to X. Therefore. DB equal to 20 plus X এইখিনি লিখিব লাগিব আমি এটা ফ্রম ট্রায়াঙ্গল ABC ABC এইখিনি আছে বুলি ধৰিছোঁ এইটো P এইটো B ৰিলেশ্যন দ্যাট ইজ 1060 দ্যাট ইজ 1060 equal to AB by CB 1060 ৰ ভ্যালু হল root 3 AB ৰ ভ্যালু আমি নাজানো সিবির ভ্যালু আমার তার আছে এক্স তো কিমান হব
x root 3 equal to ab. Hol. Next, amar ahibo etu triangle opara. From triangle ABD, ABD, 10, 30 degree equal to AB by BD. 10, 30 value kiman? 1 by root 3. AB value kiman? Ami na jano. BD value ami jano 20 plus x. That is, AB equal to 20 plus x to upor ahibo by root 3. इधर a to a b वैल्यू a to a b वैल्यू, therefore आमी लिखी बा पढ़ो x by root 3 equal to 20 plus x by root 3, a root 3 दूसरे फले हवा into आ ही जब तो x root 3 into root 3 की माना बहुत 3, that is आमी की लिखी बा पढ़ो 3x भी लिखी बा पढ़ो और ये फले टेकल 20 plus x, x तो ये फले आना 3x minus x equal to 20, that is 2x equal to 20, that is x equal to 20 by 2, that is 10. That is x equal to 10. X car value asil, CD value asil. Therefore, CD equal to 10 meter. CD mane ki hai? Width of the candle. Can ekhine candle to asil na? To candle to width kiman palo? 10 meter palo. Amagaru ki uliya bari se? Height of the tower uliya bari se. Now, yare a2 by a2 jikono ata bahai diya dhota te AB value ase. Hoi. तो दा एबीर वैल्यू है ऐसे अरे हाय तो दो ताज़े ते एबीर वैल्यू ऐसे ए टू डिमांड टान टू बहुत क्या हॉस्ट तो बहाओ नाउ एबी इक्वल टू किया से एक्स रूट थ्री एक्स और वैल्यू की मान टेन दैट इज टेन रूट थ्री मीटर हमें लेकिन देयरफॉर हाइट ऑफ द टावर इज टेन रूट थ्री मीटर एंड विथ of the candle is width of the candle is kiman 10 meter bas amar answer hoy gol eitu e koribo dise ekhini e koribo dise ar tak baire nai ei question tu kintu saba ei question tu bahut bar exam ot ahise aro hoyto agole bahut bar exam ot ahibo pare thik ase to ei question tu copy korilu tar ami next question loke agbarim next ami korim question number 12 tu Question number 12 what ki koi se from the top of a 7 meter high building the angle of elevation to the top of a cable tower is 60 degree and the angle of depression to the foot is 45 degree determine the height of the tower idi amak ki koi se eta tower ase tower to height hole 7 meter ya par ami ki koi su eta building ase I think building or para tower sai suni ki হয় বিল্ডিংত দি বিল্ডিংটোৰ ওপৰত আমি যদি টাৱাৰৰ ওপৰলৈকে চাওঁ এবাৰ আৰু এবাৰ যদি এংগেল অফ ডিপ্ৰেশ্যন মানে তলৰ ফালে চাওঁ এতিয়া প্ৰথমতে আমি ইয়াতে এডাল ইন ইমেজিনেৰী পাৰপেণ্ডিকুলাৰ টানিব লাগিব যদি ওপৰলৈকে চাওঁ তেনেহ'লে আমাৰ এংগেল কিমান দিছে আমাৰ এংগেল দিছে 60 ডিগ্ৰী মানে এইটো এংগেল হ'ব 60 ডিগ্ৰী আৰু যদি তললৈকে চাওঁ তেনেহ'লে আমাৰ এংগেল হয় 45 ডিগ্ৰী সদায় যেতিয়া মন ৰাখিবা এই দুডাল পেৰেলেল হয় এইডাল আৰু এইডাল পেৰেলেল হ'ব ग्राउंड टू और इमेजिनरी परपेंडिकुलर पैरेलल हो एडा लेने के काटी से ए टू एंगल जदी 45 होय ए टू अल्टरनेट एंगल हिसाब पर किमान हो 45 माने ए टू किमान हो 45 डिग्री हो अमाक टावर टू हाइट सॉरी बिल्डिंग टू हाइट किमान दिया से 7 दिया से अमाक टावर टू हाइट उलियाबो दिसे तो प्रथमते जेहेतु ए टू परपेंडिकुलर टानिसिलु तो एखिनु अमार किमान हो 7 ए हो हाय तो आमी प्रथमते ए बी टुक बिल्डिंग धरू सी डी टुक टावर धरू ए ई डालक परपेंडिकुलर डिस्टेंस फ्रॉम द टॉप ऑफ द बिल्डिंग टू द टावर धरू हाय एखिनि आगते आमी करिलो लेट क्वेश्चन नंबर 12 लेट ए बी द बिल्डिंग एंड सी डी बी द टावर where AE is the perpendicular distance from the building from the top of the building sorry top of the building building to the tower
সদায় এইবিলাক লিখিবা, নহ'লে কি কৰিছা কি আঁকিছা ধৰিব নোৱাৰিব। কিছুমানে লিখি নিদিয়ে, তাৰ কাৰণে বহুত মাৰ্ক কাটা যায়, হয়। তো এতিয়া আমি কি কৰিম, প্ৰথমতে আমি এ বি ডি এই ট্ৰায়াংগলটোত এইটো এংগল 45 আছে, এইটো এ বি ডি এইটো 7 আছে, এইটো ইউজ কৰি পেলাই আমি এইডাল উলিয়াম। প্ৰথমতে ফ্ৰম ট্ৰায়াংগল এ বি ডিৰ পৰা 10 45, যিহেতু এইটো এংগল দিয়া আছে, এইটো পি হ'ব এইটো বি হ'ব, পি আৰু বি ৰিলেশ্যন, দেট ইজ 10 45 ইকুৱেল টু এ বি বাই বি ডি। 10 45ৰ ভেলু 1, এ বিৰ ভেলু আমি জানো 7, বি ডিৰ ভেলু আমি বি চি আছিল নে বি ডি আছিল, বি ডি আছিল ন, এটা চি লিখা গৈছে, বি ডিৰ ভেলু আমি নাজানো, দেট ইজ আমাৰ বি ডি ইকুৱেল টু আমি কিমান পালোঁ 7 মিটাৰ। বি ডি আৰু এইটো ইকুৱেল হ'বনে, যিহেতু এই দুডাল পেৰেলেল হয় আৰু পাৰপেণ্ড ডিষ্টেঞ্চ হয়, যিমান এইফালে ডিষ্টেঞ্চ আহিব ইফালে সিমানে পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ হ'ব, দেৰফৰ আমি কি লিখিম, এ ই ইজ ইকুৱেল টু 7 মিটাৰ, এ ইউ আমাৰ কিমান হ'ব 7 মিটাৰ হ'ব। এতিয়া এইটো ওপৰৰ ট্ৰায়েংগলটো পৰা লওঁ, যদি ওপৰৰ ট্ৰায়েংগলটো চাওঁ, ওপৰৰ ট্ৰায়েংগলটো ইয়াতে আছে 60 ডিগ্ৰী, এইটো হয় চি, এইটো হয় ই, এইটো হয় এ, ফ্ৰম ট্ৰায়েংগল এ ই চি, নাও ফ্ৰম ট্ৰায়েংগল এ ই চি ইয়াতেও এইটো পি এইটো বি এইডালৰ ভেলু আমাৰ আছে, এইডালৰ ভেলু আমি কিমান পাইছোঁ 7 পাইছোঁ, তো পি আৰু বি ৰিলেশ্যনটো 10, দেট ইজ 10 60 ডিগ্ৰী ইকুৱেল টু চি ই বাই এ ই, 10 60ৰ ভেলু হ'ল ৰুট 3, চি ইৰ ভেলু আমি নাজানো, আমাৰ এৰ ভেলু আছে 7, দেট ইজ চি ই ইকুৱেল টু 7 √3, আমি চি ইকুৱেল টু কিমান পালোঁ 7 √3 পালোঁ। আমি উলিয়াব লাগে হাইট অফ দ্য টাৱাৰ, দেট ইজ চি ডি, নাও চি ডি ইকুৱেল টু চি ই প্লাছ ই ডি হ'বনে, চি ই প্লাছ ই ডি হ'ব, চিৰ ভেলু পালোঁ আমি 7 √3, ই ডিৰ ভেলু আমাৰ তাত আছে 7, কাৰণ এইটো যিমান হ'ব, যিহেতু এইডাল পাৰপেণ্ডিকুলাৰ দিছোঁ এইটোও 7ই হ'ব, তো 7টো কমন ল'ব পাৰা, ৰুট 3 প্লাছ 1 মিটাৰ, দেয়াৰফৰ হাইট অফ দ্য টাৱাৰ ইজ 7 √3 প্লাছ 1 মিটাৰ, ৰুট 3 যদি ভেলু থাকিলে আমি বঢ়াই দিলোঁ হয়, যিহেতু নাই আমি একো নকৰোঁ, ঠিক আছে। তো এইটো কৰি ল'বা, এই কুৱেশ্যনটো এক্সামত আহে, যিহে মই 9ৰ পৰা কুৱেশ্যন নম্বৰ 9ৰ পৰা এক্সট্ৰা পাৰ্ট এইকাৰণেই কৰিছোঁ যে কুৱেশ্যন নম্বৰ 9ৰ পৰা যিমানখিনি কুৱেশ্যন আছে অল আৰ ইম্পৰ্টেণ্ট, মেক্সিমাম এক্সামত আহে, এইটো তোমালোকে কৰি লোৱা, তাৰ আমি নেক্সট কুৱেশ্যনটোত আগবাঢ়িম। নেক্সট চাইছোঁ আমি কুৱেশ্যন নম্বৰ 13ত, য'ত কৈছে এজ অবজাৰ্ভ ফ্ৰম দ্য টপ অফ এ 75 মিটাৰ হাই বিল্ডিং ফ্ৰম দ্য চি লেভেল, দ্য এংগেল অফ ডিপ্ৰেশ্যন অফ টু শিপছ is 30 degree and 45 degree. If one ship is exactly behind the other on the same side of a lighthouse, find the distance between the ship. Etu koriba pariba, etu ma bujhai diu. Ki ase yate ara tower ase, yate ekhon ship ase aru yate ekhon ship ase. A tower tu nam mo AB di dilu, yate C aru D ada position of the ships. এতিয়া কি কৈছে আমাক, আমি যিহেতু এংগেল অফ ডিপ্ৰেশ্যন কৈছে, তো এইফালে এংগেলটো দিম প্ৰথমতে, আমাক কি কৈছে এখনলৈকে এংগেল হ'ল আই থিংক 60 নেকি, এখনলৈকে এংগেল হ'ল 45, মানে ডাঙৰ এংগেলটো সদায় 45 হ'ব আৰু সৰু এংগেলটো হৈছে 30 ডিগ্ৰী, সৰু এংগেলটো কাৰ লগত ৰিলেটেড, ইয়াতে 30 আৰু এইটো কাট হ'ব 45, মই অলপ আগতে কৰোঁ যিহেতু এইডাল পেৰেলেল হয় এই দুটা এংগেল অল্টাৰনেট হিচাপত ইকুৱেল হয়। আমাক কি উলিয়াব দিছে, চি ডিৰ ভেলুটো উলিয়াব দিছে, হয়। প্ৰথমতে তোমালোকে শুনি লোৱা, লিখিবা লেট এ বি বি দ্য টাৱাৰ ৱেৰ চি এণ্ড ডি আৰ দ্য পজিশ্যন অফ দ্য শিপ, তাৰপিছত কি কৰিবা, আৰু এইটোৰ ভেলু দিয়া আছে 75, প্ৰথমতে তোমালোকে ট্ৰায়েংগল ল'বা, এইটো 45 ডিগ্ৰী, এ বি চি 75 দিয়া আছে, প্ৰথমতে তোমালোকে বি চি কেলকুলেট কৰিবা আৰু এইটো 10ত আহিব, হয়। নেক্সট তোমালোকে ডাঙৰ যিটো ট্ৰায়েংগল আছে এ বি ডি ইয়ালৈকে ল'বা,
এইটো 75 দিয়া আছে তোমালোকে বি ডি ক্যালকুলেট করিবা তোমালোক উলিয়াবলে আছে সি ডি লাস্টত লিখিবা ডে ফোর সি ডি ইকুয়াল টু তোমালোকে বি ডির যিমান ভ্যালু পোৱা তারপরা বির ভ্যালু মাইনাস করে দিবা তোমালোকে অ্যান্সার পাই যাবা এইটো তোমালোকে করিবা আর মোক পঠাবা মোৰ ফেসবুক পেজতো মেসেজ করব পারা বা মোক যিসকলে জানা তেওঁলোকে হোৱাটছএপ গ্রুপত পঠাব পারা ঠিক আছে এখিনি তোমালোকে করব পারিবা এইটো মই আর্মৰ ডিজিট কলো এবিবি দা টাওয়ার সি এন ডি বি দা পজিশন অফ দা শিপ এইটো 75 ডি আছে এই ট্রায়াঙ্গলটোৰ পৰা আমি বি সি উলিয়াইছো এই ডাঙৰ ট্রায়াঙ্গলটোৰ পৰা আমি বি ডি উলিয়াইছো তো বি সি আর বি ডি উলিওয়ার পিছত আমাক লাগে সি ডির ভ্যালু তো সি ডি কেনেকৈ পাম যেতিয়া বি ডির পৰা বি সি মাইনাস করি বি ডির পৰা বি সি মাইনাস করছো বি ডির পৰা বি ই লিখা হৈছে বি ডির পৰা যেতিয়া আমি সি ডি মাইনাস করছো বি ডির পৰা যেতিয়া আমি বি সি মাইনাস করছো সরি দেই মই ইয়াতে ভুল লিখিছো বি ডির পৰা যেতিয়া আমি বি সি মাইনাস করছো তেতিয়া আমাৰ কি আহি যাব সি ডি আহি যাব এইটো তোমালোকে নিজে কৰিবা আৰু মোক পঠাবা ওকে এতিয়া আমি যাম কুৱেশ্চন নম্বৰ 14 লৈকে 14 টো তোমালোকৰ বহুত ইম্পৰ্টেণ্ট কুৱেশ্চন এনেকুৱা কুৱেশ্চন এই কুৱেশ্চনটো এক্সামত বহুত দিয়ে আৰু এনেকুৱা ধৰণৰ কুৱেশ্চন তোমালোকক বহুত দিয়ে সেইকাৰণে 14 নম্বৰ কুৱেশ্চনটো তোমালোকে অলপ ভালদৰে মন কৰিবা যে আমি কি কৰিবলৈ গৈ আছোঁ 14 নম্বৰ কুৱেশ্চনটোত কৈছে এ 1.2 মিটাৰ টল গাৰ্ল স্পটছ এ বেলুন মুভিং উইথ দ্য উইণ্ড ইন এ হৰাইজণ্টেল লাইন at a height of 88.2 meter from the ground the angle of elevation of the balloon from the eyes of the girl at any instant is 60 degree after some time the angle of elevation reduces to 30 degree find the distance traveled by the balloon during this interval ki hoise swali joniye prathomote আগতে কোনটো আছে হ্যাঁ 60-30 কি হয়েছে বেলুন এটা ইয়াতে ছোৱালীজনী আছে ইয়াতে ছোৱালীজনীৰ হাইট হ'ল 1.2 কি কৰিছে তাই দেখিছে বেলুন এটা ইয়াতে আছে উৰি পেলাই এই বেলুনটো কিমান আছে 88.2 মিটাৰ ওপৰত আছে গ্ৰাউণ্ডতকৈ এই বেলুনটো অলপ পিছত তাই দেখিছে যে বেলুনটো গৈ গৈ এইখিনি পাইছে বেলুনটোৰ হাইট ছেমেই আছে এতিয়াও আছে 88.2 হৈ আছে তাই প্ৰথমতে যেতিয়া দেখিছিলে তাইৰ চকুৰ লগত এংগেল মানে ইয়াতে আমি এডাল পাৰপেণ্ডিকুলাৰ ইমেজিনেৰী টানিব লাগিব প্ৰথমতে তাইৰ যিটো এংগেল আছিলে এইটো আছিল 60 ডিগ্ৰী নেক্সট যেতিয়া উৰি উৰি এইখিনি পালে তেতিয়া হ'ল তোমাৰ ভেলু হ'ল 30 ডিগ্ৰী আমাক কৈছে যে ইয়াৰ পৰা ইয়ালৈকে কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে মই প্ৰথমতে এইটোক চি ধৰিছোঁ এইটোক এ গাৰ্ল ধৰিছোঁ বি আৰু চি পজিশ্যন ধৰিছোঁ হয় বি ডি এণ্ড চি ই পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ ধৰিছোঁ হয় এ এফ আৰু এ জি আমি কি ধৰিছোঁ ডিষ্টেঞ্চ ফ্ৰম চৰি ইমেজিনেৰী পাৰপেণ্ডিকুলাৰ ফ্ৰম টু দ্য ডিষ্টেঞ্চ অফ দ্য পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ from the eye to the girl prathomote ami likhim let a be the girl where c and d sorry b and c b and c are the position of the balloon hai where C where BD and CE are the perpendicular মই perpendicular এনেকৈ লিখিছোঁ তোমালোকে ফুল ৱৰ্ড লিখিবা perpendicular height of the balloon from the ground and AF and AG are the perpendicular distance from her eyes to the balloon right
এতিয়া আমি কি করিম? এতিয়া চা টোটাল হাইট ইয়ারপরা ইয়ালেকে আসলে 88.2। যেতিয়া এইখিনি হাইট যেখানে কারণ এইখানে কাম নাই, যেতিয়া আমি এইখানে হাইট লাগিব তাত আমি কি করিম 88.2 মাইনাস 1.2 করিম, যার কারণে আমার জিরো হব, ইয়াতে 7 হব, 87.0 বা 87 হব। ইয়াতে আমি দুটা ট্রায়াঙ্গেল পাম, এটা ট্রায়াঙ্গেল এইটু যত আছে এ, সরি এ এফ আর বি, যত এইটু পালো আমি 87, এইটু পাইছো আমি 60 ডিগ্রি, আর এটা আমি পাম এইটু ট্রায়াঙ্গেল যত এইটু আছে 87, এইটু হল সি, এইটু হল জি, এইটু হল এ, এইটু আছে আমার 30 ডিগ্রি। আমাক উলিয়াব লাগে এফ জির ভ্যালু, মানে আমি যদি এ জি উলিয়াই লও আর এ এফ উলিয়াই লও, এ জিরপা এই গোটেখিনি ইয়ারপা ইয়ারলকে যেখানে আছে এইখিনিরপা যদি এইখানে নোহা করে দিও তাহলে আমি আরামসে এইখানে পাই যাব। তো আমি লিখিম ফ্রম ট্রায়াঙ্গেল এ এফ বি, এ এফ বি এ টু পি, এ টু বি, এ টু এইচ, এইচর কাম নাই, পি আর বি রিলেশন, দ্যাট ইজ 10, দ্যাট ইজ 10 60 ডিগ্রি ইকুয়াল টু বি এফ বাই এ এফ। 1060 ভ্যালু রুট 3, বিএফ ওর ভ্যালু হল 87, এ এফ ওর ভ্যালু আমি না জানো, দ্যাট ইজ এ এফ ইকুয়াল টু 87 বাই রুট 3, ইয়ালেকে হল। নেক্সট আমি করিম এই ট্রায়াঙ্গেলটির পর, ফ্রম ট্রায়াঙ্গেল এ জি সি, এ জি সি ইয়াতেও এইটু পি, এ টু বি, পি আর বি রিলেশন যেহেতু ইয়াতেও এইটু 10 30 ডিগ্রি ইকুয়াল টু পি, দ্যাট ইজ সি জি বাই এ জি, 10 30-র ভ্যালু হল 1/√3, সি জির ভ্যালু হল 87, এ জির ভ্যালু আমি না জানো, দ্যাট ইজ এ জি ইকুয়াল টু আমার হব 87√3। এটা আমি উলিয়াব লাগে এফ জি, নাও এফ জি ইকুয়াল টু এ জি মাইনাস এ এফ, এ জি মাইনাস এ এফ করলে আমি এইখানে পাই যাব, এ জির ভ্যালু হল 87√3 মাইনাস 87/√3, এলসিএম আহিব রুট থ্রি, রুট থ্রিটো এইফালে ইন্টু হলে রুট থ্রি ইন্টু রুট থ্রি 3 হব, মানে 87√3 বাই মাইনাস 87, 3 7 যা 21, 3 8 যা 24, 25, 26 মাইনাস 87/√3, 11-ৰ পৰা 7 গোল আই থিংক 4 এণ্ড ইয়াতে থাকিল 5, দেট ইজ 15-ৰ পৰা গ'ল 7, 174/√3 হয় হয়, ঠিক আছে। তো এতিয়া 174/√3 3-ৰে যায়নে এইটোক? যায়। তো মই লিখিব পাৰোঁ 3 × 58 করলে 174 পাও বাই রুট 3, রুট 3 রে এইটুক কাটে যাব 3, রুট 3 ডেট ইজ 58√3, এইটু কার ভ্যালু আসলে এফ জি, দেয়ার ফোর এফ জি মানে কোনখিন এইখিনি হব না, কিমান উড়ি গল এইখিনি আর এইখিনি ইকুয়াল হব, দেয়ার ফোর যদি রুট 3 ভ্যালু দিছে নাকি আমার কুয়েশনটো নাই দিয়া, যদি দিলে হয় আমি ব্যবহার করিলো হয়, দেয়ার ফোর দ্য বালুন ফ্লাইজ 58√3 মিটার অ্যাওয়ে, বাস হয়ে গেল, কিমান দূর গুছি গেল 58√3 মিটার, হি কি হল উড়ি গুছি গেল। এই কুয়েশনটা ভালদরে চাবা, এই কুয়েশনটা এক্সামত আহে, আর এনেকৈ কুয়েশন এক্সামত বহুত আহে, তো চেষ্টা করে লওয়া, তার আমি নেক্সট কুয়েশনত যাম। সো এতিয়া আমি করিম কুয়েশন নম্বর 15, কুয়েশন নম্বর 15 যদি আমি চাও, কুয়েশন নম্বর 15 আমাক কৈছে এ স্ট্রেট হাইওয়ে লিডস টু দ্য ফুট অফ এ টাওয়ার, এ ম্যান স্ট্যান্ডিং অন দ্য টপ অফ দ্য টাওয়ার অবজার্ভ এ কার অ্যাট অ্যান অ্যাঙ্গেল অফ ডিপ্রেশন অফ 30 ডিগ্রি হুইচ ইজ অ্যাপ্রোচিং দ্য ফুট দ্য ফুট অফ দ্য টাওয়ার with an uniform speed. 6 seconds later, the angle of depression of the car is found to be 60 degrees. Find the time taken by which the car
to sorry find the time taken by the car to reach the foot of the tower from that point. মানে আমাৰ ইয়াতে এটা টাৱাৰ আছে, এই টাৱাৰটোত এজন মানুহ বহি আছে, তাৰ কাম নাই, সি গাড়ী চাই আছে, এখন গাড়ী আছে দেখিছে ইয়াতে, যাৰ কাৰণে তাৰ এংগেল অফ ডিপ্ৰেশ্যন হৈছে 30 degrees. এই গাড়ীখন এটা স্পীডত আহি আছে, অলপ দূৰ পাইছে, দেখিছে তেতিয়া তাৰ এংগেল অফ এলিভেশ্যন কিমান হৈছে 60 degrees হৈছে. এইখিনি হোৱাৰ কাৰণে টাইম লৈছে 6 seconds. আমাক উলিয়াব দিছে যে এই গাড়ীখন ইমান স্পীডতে গৈ থাকিলে এইখিনি কিমান টাইমত গৈ পাব. তো আমি কি কৰিছোঁ, আমি টাৱাৰটোক এবি ধৰি লৈছোঁ, পজিশ্যন চি আৰু ডি বুলি ধৰি লৈছোঁ. মই প্ৰথমতে কুৱেশ্যন নম্বৰ 15 আৰম্ভণিতে লিখি ল'ম, লেট এ বি বি দ্য টাৱাৰ ৱেৰ চি এণ্ড ডি আৰ দ্য পজিশ্যন অফ দ্য কাৰ. চি আৰু ডিটো কি হয়, গাড়ীখনৰ পজিশ্যন হয়। তো আমাৰ ইয়াতে টাইমক বাহিৰে কোনোটো বস্তুৰে লেংথ বা হাইট একো দিয়া থোৱা নাই, বাট আমি ইয়াতে দুটা ট্ৰায়েংগল দেখিছোঁ, এটা দেখিছোঁ এইটো ট্ৰায়েংগল য'ত আমাৰ আছে এটা এ বি চি, য'ত এইটো হ'ল 30 degrees হ'ব আৰু এইটোৰ অপজিট এংগেল, এইটো অল্টাৰনেট এংগেল, এইটো 60 degrees হ'ব, এইটো 30 degrees. আৰু এটা ডাঙৰ ট্ৰায়েংগল আছে য'ত এ বি ডি এইটোৰ ভেলু হ'ল আমাৰ 60 degrees. আমাক কৈছে এইখিনি ট্ৰেভেল কৰোঁতে 6 seconds লাগে, তেনেহ'লে বাকী এইখিনি ট্ৰেভেল কৰিলে কিমান টাইম লাগিব? প্ৰথমতে আমি এইখিনি ডিষ্টেঞ্চ গম পাব লাগিল, তেতিয়া আমি কিমান স্পীডত গৈ আছে সেইটো গম পাম। তো আমি প্ৰথমতে কি কৰোঁ, ডাঙৰ ট্ৰেংগেলটোৰ পৰা এইডাল উলিয়াওঁ আৰু সৰু ট্ৰেংগেলটোৰ পৰা এইডাল উলিয়াওঁ, হয়? নাও ফ্ৰম ট্ৰেংগেল এ বি চি, এইটো পি হ'ব, এইটো বি হ'ব, পি আৰু বি ৰিলেশ্যন যিহেতু এইটো তোমাৰ 10 30 degrees ইকুৱেল টু এ বি বাই চি বি। ইয়াৰ পৰা মই এইডাল উলিয়াই লওঁ, এইখিনি উলিয়াবৰ কাৰণে মই গোটেই ডাঙৰডালৰ পৰা যদি এইখিনি মাইনাছ কৰি দিওঁ তেনেহ'লে এইখিনি পাম, সেইকাৰণে মই আগতে চি বি ডাল উলিয়াম। 10 30 ভেলু 1/√3 ইকুৱেল টু এ বিৰ ভেলু নাই, চি বিৰ ভেলু আমাৰ নাই, তথাপি ইয়াৰ পৰা যদি চি বিৰ ভেলু উলিয়াওঁ তেনেহ'লে আমি পাম এ বি ৰুট থ্ৰী। নেক্সট ফ্ৰম ট্ৰেংগল এ বি ডি, এ বি ডি, এ বি ডিৰ কাৰণে আমি 10 60 ল'ব লাগিব, কাৰণ ইয়াতেও পি হ'ব, এইটো বি হ'ব। 10 60 ইকুৱেল টু এ বি বাই বি ডি, এইটোৰ ভেলু হয় ৰুট থ্ৰী ইকুৱেল টু এ বি বাই বি ডি, ডেট ইজ বি ডি ইকুৱেল টু এ বি ৰুট থ্ৰী, এইটো পাম আমি ইয়াৰ পৰা। আমাক প্ৰথমতে লাগে এইখিনি ডিষ্টেঞ্চখিনি, কাৰণ টাইম দিয়া আছে, তাৰপৰা আমি যদি ডিষ্টেঞ্চ পাই যাওঁ স্পীডটো উলিয়াই ল'ব পাৰিম, আৰু সেই স্পীডতে এইখিনি ট্ৰেভেল কৰিলে কিমান টাইম লাগিব আমি উলিয়াব পাৰিম। তো প্ৰথমতে যদি আমি চাওঁ, নাও আমি কি কৰিম, চি ডি ইকুৱেল টু চি বি মাইনাছ পি ডি, ডেট ইজ এ বি ৰুট থ্ৰী মাইনাছ এ বি বাই ৰুট থ্ৰী, হয়? এল চি এম আহিব ইয়াতে ৰুট থ্ৰী, তো ৰুট থ্ৰীটো ইয়াতে ইনটু হ'ব, ডেট ইজ ৰুট থ্ৰী ইনটু ৰুট থ্ৰী 3 AB হ'ব মাইনাছ এ বি, ডেট ইজ 2 AB বাই ৰুট থ্ৰী, ইয়াৰ ভেলু কিমান হ'ব, 2 AB বাই ৰুট থ্ৰীৰ সমান হ'ব। আমাৰ চি ডিৰ ভেলু আমি কি পালোঁ, 2 AB বাই ৰুট থ্ৰীৰ সমান আমি পালোঁ, তো এইটো আমাৰ চি ডিৰ ভেলু হ'ল। এতিয়া এইটোৰ পৰা এতিয়া আমাক এইটো হ'ল তাৰ ডিষ্টেঞ্চ, মানে চি ডিৰ ডিষ্টেঞ্চ সেইখিনি হৈ গ'ল। এতিয়া আমি কিহত যাম, এতিয়া আমি অলপ ফিজিক্সৰ কনচেপ্টত যাম, য'ত আমি স্পীড উলিয়াম। ফর সি ডি ডিস্টেন্স ইকুয়াল টু সি ডি, টাইম ইকুয়াল টু 6 seconds, দেয়ারফোর স্পিড ইকুয়াল টু ডিস্টেন্স বাই টাইম,
ডিস্টেন্স কি আছে আমার ইয়াতে সিডি হয় টাইম কি আছে সিক্স এটা সিডির ভ্যালু অল্প আগতে আমি এ বি রিলেট পাইছো সেইটো কি পাইছো টু এ বি বাই রুট থ্রি বাই সিক্স হল মানে সিক্স বাই ওয়ান আছে তো এই উল্টা হয়ে যাব কি হব আমার আহিব মানে এইখানে ইয়াতে কই দিছো কি আছে টু এ বি বাই রুট থ্রি বাই সিক্স দ্যাট ইজ টু এ বি বাই রুট থ্রি ইনটু ওয়ান বাই সিক্স টু থ্রি যা দ্যাট ইজ এ বি ইকুয়াল টু থ্রি রুট থ্রি ইয়ালৈকে আহি গল স্পীড আমি পাই গলো ইয়ার এইখানে মানে ইমান স্পীডত কৈ আছে এতিয়া এইখিনির কারণে ডিস্টেন্স আমি জানো এই হয় ডিস্টেন্স বিডি ডিস্টেন্স জানো স্পীড ইয়াতে পাই গলো সিমান স্পীডতে যেহেতু যায় আছে তো আমি টাইমটো উলিয়াব পাৰিম এতিয়া আমি করিম ফর বিডি ডিস্টেন্স ইয়াতো ডিস্টেন্স ইকুয়াল টু সিডি ইকুয়াল টু তোমালোকে টু এ বি বাই রুট থ্রি বলে লিখি থাকব পারা একো নাই ইয়াতো ডিস্টেন্স ইকুয়াল টু বিডি ইকুয়াল টু এ বি বাই রুট থ্রি বলে লিখিব পারা নো প্রবলেম হয় কৰবাত কিবা গণ্ডগোল হৈছে নেকি ঠিক আছে সিডি ইকুয়ালটো আমি উলিয়াইছোঁ সিডি ইকুয়ালটো আমাৰ ওলাইছে সিবি সিবি মানে ইমান বিডি মানে ইমান সিডি মানে ইমান বিডি মানে ইমান তো থ্রিটো ইয়াতে হ'ব টু এ বি বাই রুট থ্রি ঠিক আছে তো ইয়াৰ পৰা যদি আমি ডিষ্টেন্সটো উলিয়াও টাইম সিক্স সেকেণ্ড সিক্সটো উল্টা হৈ যাব ওৱান বাই সিক্স হ'ব টুটোৰে কাটি যাব থ্রি হ'ব থ্রি রুট থ্রি অ'কে ইয়াতে স্পীড ইকুৱেলটো আমাৰ আছে কিমান আছে স্পীড ইকুৱেলটো স্পীড ইকুৱেলটো আমাৰ আছে এইটো এ বি বাই থ্রি রুট থ্রি হয় দেয়াৰফৰ আমাক লাগে টাইম ইকুৱেল টু আমাৰ ফৰ্মুলা কি থাকে স্পীড ইকুৱেল টু ডিষ্টেন্স বাই টাইম তো টাইম ইকুৱেল টু কি হয় ডিষ্টেন্স বাই স্পীড দেয়াৰফৰ টাইম ইকুৱেল টু ডিষ্টেন্স বাই স্পীড ডিষ্টেন্স কিমান আছে ডিষ্টেন্স আছে আমাৰ এ বি বাই রুট থ্রি স্পীড আমার আছে এ বি বাই থ্রি রুট থ্রি এই নাই নেক্সট কেন হয়ে যাব এ বি বাই রুট থ্রি ইন্টু থ্রি রুট থ্রি বাই এ বি এ বি কাটি গল রুট থ্রি রুট থ্রি কাটি গল আমার এনসার আহিল থ্রি সেকেন্ড মানে আমার এইখানে যাই পাবর কারণে কি টাইম লাগবে থ্রি সেকেন্ড দেয়ারফোর টাইম নিডেড টু ট্রাভেল টু দ্য ফুট ইজ থ্রি সেকেন্ড কি লাগবে তিনি সেকেন্ড লাগবে এই কুয়েশনটি ভালদরে চাবা এনেকা কুয়েশন এই কুয়েশনটি ইমান বেশি ইম্পর্টেন্ট নহলেও এনেকা ধরনের কুয়েশন এক্সামত আহে তো হে এই কুয়েশনটি ভালদরে চাবা এই করে লওয়া তারপর আমি নেক্সট কুয়েশন নম্বর সিক্সটিন এই এক্সারসাইজটোর সেই কুয়েশনট যাম নেক্সট আহিছে তোমালোকৰ কুয়েশন নম্বর সিক্সটিন যেটো তোমালোকক কৈছে দ্য এঙ্গেল অফ এলিভেশন অফ দ্য টপ অফ এ টাওয়ার ফ্রম টু পয়েন্ট এট দ্য ডিস্টেন্স ইজ ফোর মিটার এন্ড নাইন মিটার ফ্রম দ্য বেস অফ দ্য টাওয়ার অ্যান্ড ইন দ্য সেম সাইড সরি স্ট্রেট লাইন ওয়েথ অ্যান কমপ্লিমেন্ট সরি তরিকা ওকে নেক্সট আমি চাম কুয়েশ্যন নম্বর সিক্সটিনটো যত আমাক কি দিছে দ্য এঙ্গেল অফ এলিভেশন অফ দ্য টপ অফ এ টাওয়ার ফ্রম টু পয়েন্ট এট এ ডিস্টেন্স অফ ফোর মিটার অ্যান্ড নাইন মিটার ফ্রম দ্য বেস অফ দ্য টাওয়ার অ্যান্ড ইন দ্য সেম স্ট্রেট লাইন উইথ ইট অ্যান্ড কমপ্লিমেন্টারি ফাইন্ড দ্য হাইট অফ দ্য সরি প্রুভ দ্যাট দ্য হাইট অফ দ্য টাওয়ার ইজ সিক্স মিটার আমাক কি কৈছে এটা টাওয়ার আছে এই কুয়েশনটো চাবা ভালদরে এই কুয়েশনটো ইয়াতে টাওয়ার আছে আমাক কৈছে যে টাওয়ারটোর পৰা দুটা ঠাইৰ পৰা চালে এটা ঠাই কিমান দূৰত আছে এটা ঠাই আছে নাইন মিটাৰ দূৰত এটা ঠাই আছে ফোৰ মিটাৰ দূৰত এই দুটা যেতিয়া আমি চাম এই দুটা যে এংগল হ'ব এই দুটা কিমান হ'ব কমপ্লিমেণ্টাৰী এংগল হ'ব কমপ্লিমেণ্টাৰী মানে দুটা মিলি পেলাই নাইণ্টি হ'ব মই যদি এটা
थीटा धरू एटा किमान हबो 90 माइनस थीटा हबो आमा कइसे जे टावर टुर हाइट 6 मीटर बोली प्रूफ करिबो दिसे माने टावर टु हाइट आमा उलियाबो दिसे तो आमी ए बी टावर धरिम सी आरो डी की धरिम पोजीशन अफ द व्यूइंग पॉइंट बोली धरिलम क्वेश्चन नंबर 16 आमी लिखिम लेट ए बी बी द टावर वेयर सी एंड डी आर द व्यूइंग पॉइंट एड पॉइंट पी टी बोली लिखिसु तुमलके ভালদৰে লিখিবা কথাটো হল আমাক ইয়াতে একো দিয়া নাই মানে কারোলে এইখিনিক বাহিরে ডিগ্রি কেটা দিয়া নাই আমাৰ ইয়াতে দুটা ট্রায়াঙ্গেল আছে এটা ট্রায়াঙ্গেল হল এইটো এ বি সি ইয়াৰ এংগেল আমি থিটা বুলি ধৰিছো এখিনি আমাৰ 9 বুলি আছে আৰু এটা ট্রায়াঙ্গেল হল এইটো যত এ বি ডি এটো আমাৰ 90 মাইনাস থিটা বুলি পাইছো ধৰিছো আমাৰ এখিনি 4 দিয়া আছে আমি এটা কাম কৰো দুটা ট্রায়াঙ্গেলৰ পৰা এ বিৰ ভ্যালু উলিয়াও আমি লিখিম ফ্ৰম ट्रायंगल ए बी सी टेन थीटा जेतु पी आरो बी रिलेशन तो टेन थीटा हब टेन थीटा इक्वल टू की आसिल अमर पी बाय बी दैट इज ए बी बाय बी सी टेन थीटा इक्वल टू ए बी माने होल अमर एकु नाइन बी सी माने अमर होल नाइन तो यार परा जदि आमी ना लागे नेके थाकक एतु इक्वेशन 1 बुली दिथय दिलो Next, from triangle ABD, ABD, यार पर आज रे हमें लिखो 10 90 माइनस थीटा होगा कारण यहाँ तो PR और B रिलेशन है बो equal to AB by BD 10 90 माइनस थीटा अगर फॉर्मूला तो हमें पैसे लो cot थीटा है equal to AB by 4 equation এইটো টেন আহিছে এইটোত কট আহিছে এটা কাম কৰা ইনটু কৰি দিয়া নাও ওৱান মাল্টিপ্লাইড বাই টু ডেট ইজ এইফালে আহিব টেন থিতা ইনটু কট থিতা ইকুৱেল টু এ বি বাই নাইন ইনটু এ বি বাই ফ'ৰ টেন থিতা কট থিতা মানে ওৱান বাই টেন থিতা লিখিব পাৰোঁ এইফালে এ বি স্কুৱেৰ ইকুৱেল টু নাইন ফ'ৰ জ 36 হ'ব 10 10 কাটি গ'ল দেট ইজ 1 ইকুৱেল টু এ বি স্কুৱেৰ 36 দেট ইজ এ বি স্কুৱেৰ ইকুৱেল টু 36 হ'ব দেট ইজ এ বি ইকুৱেল টু ৰুট অভাৰ 36 হ'ব দেট ইজ এ বি ইকুৱেল টু 6 মিটাৰ হ'ব হয় এ বি ইকুৱেল টু আমাৰ 6 মিটাৰ ওলাই গ'ল দেৰফৰ দ্য হাইট অফ দ্য টাৱাৰ ইজ 6 মিটাৰ প্ৰুফড আমি এইটো প্ৰুফ কৰি দেখাই দিলোঁ হৈ গ'ল এই কুৱেশ্যনটো তোমালোকে চাবা এই কুৱেশ্যনটো 2 মাৰ্কমান দিয়ে এক্সামত দিয়ে তো এই কুৱেশ্যনটো আৰু ইয়াৰে আগৰ যিটো কুৱেশ্যন আছিল সেই দুটা কুৱেশ্যন অলপ ইউনিক ধৰণৰ কুৱেশ্যন আছিল বাকীখিনি চব ছিমিলাৰ ইয়াতে মই তোমালোকক এটা হোমৱৰ্ক দিছিলোঁ সেইটো কৰিবা সেইটো মোক পঠাবা মোক ফেচবুক পেজত হওক পাৰ্চনেলি হোৱাটছএপক হওক য'তে হওক তোমালোকে পঠাব পাৰা আৰু যদি কিবা কোনোবাটো বুজি নোপোৱাকৈ আছে তেনেহ'লে মোক কমেণ্ট কৰিবা বা মোক হোৱাটছএপত সোধা বা ফেচবুকত সোধা মোক সুধিব পৰা মই উত্তৰকেইটা দি দিম যি কি নহওক আজি আমাৰ ত্ৰিকোণমেট্ৰি যিটো ছেকেণ্ড চেপ্টাৰ আছিলে এপ্লিকেশ্যন অফ ত্ৰিকোণমেট্ৰি সেই চেপ্টাৰটোৰ পাৰ্ট টুটো আমাৰ খতম হ'ল আৰু এই চেপ্টাৰটোত আমি যিখিনি কৰিব লগা আছিল এন চি আৰ টিৰ পৰা কৰিলোঁ তো তেতিয়ালৈকে যদি কিবা অসুবিধা আছে মোক জনাবা আৰু তেতিয়ালৈকে ভালদৰে পঢ়ি থাকিবা ধুনীয়াকৈ সকলোবিলাক বুজি বুজি মেথছসমূহ প্ৰেক্টিছ কৰি থাকিবা দেন বাই বাই